জঙ্গলত আছিলে, জঙ্গলত থাকার সময়তে আমাৰ যেটো আমাৰ রাজ্য ঘিরাই থাকা রাজ্যটো আমি বন সিজফায়ার টাইমতে আমি দাবি করেছি। গতিকে যেটো আমি দাবি করেছি সেই দাবিটো আজি ভারত সরকার বা আসাম সরকারে ইহতে দায়িত্ব লৈছে। আপনিবিলাকত মিন্স টাইমত আহিব, তারপরে আমি সব লগতে মিলি পালে আমি আগবাড়ি যাম আর আপনার লগত যেটো দাবি সেই দাবিটো আমি ফুলফিল করেম। আপনি বোলে মিন্স টাইমত আহিব বলে আমার কারণে কৈছে, সেইটো কারণে আজি আমি আহিছি আর আজি আহি আহি পালে আমি জাস্ট আমি আহিছে জঙ্গল পৰা আৰু বাকী আহিবলৈ বহুত আছে। আমি তো এতিয়া ডেজিগনেটেড টিম বনাম, বনোৱাৰ পিছতে আমাৰ যিটো কেডাৰ্ছ আছে সেইবিলাক লাহে লাহে ওলাই থাকিব আৰু আমাৰ এতিয়া ডিমাহাচত আমাৰ লগত যিটো কেডাৰ্ছ বনাম আহিছে সেই অহাৰ পিছতে ছেকেণ্ড টাইমতে কাৰ্বি আংলঙত আহিম। তাৰ টাইমতে আমাৰ কাছাৰ ডিষ্ট্ৰিক্টত আহিম, সেইটোতো আমাৰ কেম্প বনোৱাৰ পিছতে আহি থাকিব আৰু যিমান মানুহ আহিব আৰু মানুহ লগতে যেনেকুৱা আজি আপোনালোকে কেইজনে কৰিছিলে, আজি আপোনালোকৰ কেইজন সদস্য আহিছে? আমাৰ লগতে 46 আহিছে। হাতিয়াৰটো আমি যিমান লৈ আহিছে আপোনালোকে গোটেই দেখিছে, গতিকে আমি এইটো হাতিয়াৰৰ নামটো আমি ক'ব বিচাৰোঁ না আৰু সদায় এইটো আহি থাকিব। গতিকে মোৰ এইটোৱেই ক'ম যে আমাৰ দাবীটো আপোনালোকে সদায় গম পাই আছে আৰু আমাৰ দাবী মেইন হৈছে আমি সেইটোৱেই ক'ম, আগতেও কৈছে সেইটাও ক'ম। আমি আগতে আমাৰ ৰোজা আছিলে, হিড়িম্বা ৰোজা আছিলে, এই হিড়িম্বা ৰোজা দিনত আমাৰ হিড়িম্বা ৰাজ্য আছিলে, সেই হিড়িম্বা ৰাজ্য ষ্টেট আমাৰ লগত হ'ল, তথাপি আমাৰ লগতে এতিয়া নাই। গতিকে আমি ভাৰত চৰকাৰ বা আসাম চৰকাৰৰ লগতে পুনৰবাৰ আমি পাব বুলি আমি এতিয়া দাবী কৰিছোঁ আৰু আগতেও আমাৰ DST যিয়ে তেখেতেও এই ছেপাৰেট ষ্টেট দাবীটো তেখেতে কৰিছে, তথাপি ভাৰত চৰকাৰ আসাম চৰকাৰ তেখেতে ব্যৱস্থা কৰি দিয়া নাই। গতিকে আজি আমি আমাৰ অল এপেক্স বডি NGO আমাৰ ৰাজ্যৰ মানুহ সবেই মিলি পেলাই আকৌ আমি আমাৰ ডিমাচা মানুহ শান্তিকৈ জীয়াই থাকিব লাগে বুলি আমি চিন্তা কৰি আকৌ আমি পুনৰবাৰ এইটো দাবী কৰিবৰ কাৰণে আমি মুগাম বনাইছোঁ। মুগাম বনোৱাৰ পিছতে ভাৰত চৰকাৰ আসাম চৰকাৰ সেই দাবীটো ফুলফিল কৰিব বুলি আমাৰ কাৰণে কৈছে যে আমি আহিছোঁ।